হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? নিশ্চয় সকলো ভালে আছে। আজি মই ঘৰতে আছোঁ। ছ' মই আজি দুপৰীয়া ভাতসাজ বনাম। কি বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ছ' মোৰ ভিডিঅ'টো চাই থাকক। এয়া আমি প্ৰথমতে তেল দিলোঁ আৰু তেলৰ লগত বাটাৰটো দি দিম, তেতিয়া চাচি যোৱাৰ একো চান্স নাথাকে। একদম ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে পনীৰখিনি, এতিয়া আমি উঠাই থৈ দিম এইখিনি। প্ৰথমতে ইয়াতে গুৱামৰিখিনি দি লৈছোঁ, তাৰপিছত ইলাইচি আৰু গৰম মছলাখিনি ভাজি ল'লোঁ। মই ইয়াতে তিনিটা পিঁয়াজ দিলোঁ, আপোনালোকে ইচ্ছা কৰিলে কমো কৰিব পাৰে বেছিও কৰিব পাৰে। মানে আমাৰ ঘৰত পিঁয়াজটো মানে বহুত চলে, সেইটো কাৰণে পিঁয়াজ ভালো পাওঁ, সেইটো কাৰণে তিনিটা পিঁয়াজ দিলোঁ মই। ইয়াতে এতিয়া আদা আৰু নহৰুখিনি দিলোঁ, একেলগে ইয়াতে ভাজি ল'ম। আৰু খিচমিচো দিলোঁ, যদি আপোনালোকে খিচমিচ খাই ভাল পায় আপোনালোকে দিব পাৰে। দুটা বিলাহী, এতিয়া আমি 5 মিনিট জিৰাব দি মিক্সিত পিচি ল'ম। ভজা হৈ গ'ল, এতিয়া আমি 5 মিনিট জিৰাব দি মিক্সিত পিচি ল'ম। এতিয়া আমি কেৰাহীত তাত অকণমান তেল দিলোঁ। এতিয়া ধুনীয়া একদম ধুনীয়াকৈ ৰঙচুৱা আহিছে। এতিয়া আমি ইয়াতে কালাৰ আহিবৰ কাৰণে 1/2 চামুচ চেনি দি দিম। এইখিনি ধুনীয়াকৈ ভাজি ল'ম। তাৰপিছত ইয়াতে হালধি 1 চামুচ দিছোঁ। তাৰপিছত ইয়াতে এতিয়া এয়া হৈছে জিৰাৰ গুড়া, আৰু এয়া হৈছে মায়ে ঘৰত বনোৱা মছলা। এইখিনি একেলগে তেলত দি লৈ মিক্সিং কৰি ল'লোঁ। এতিয়া মিক্সিত পিচি লোৱা মছলাখিনি ইয়াতে দি দিম। এইখিনি অকণমান টাইম ভাজিম, গতিকে এইখিনি মছলাৰ মাজত ধুনীয়াকৈ সোমাই যায়। এতিয়া আমি এইটো ধুনীয়াকৈ ভাজি ল'লোঁ। এতিয়া ইয়াতে অকণমান পানী এড কৰিম, ইয়াতে মছলাখিনি ধুনীয়াকৈ হয় হয়। ইয়াতে অকণমান পানী এড কৰি এতিয়া ঢাকনিখন দি থৈ দিম, গেছটো ল' ফ্লেম কৰি অকণমান দেৰি ঢাকনিখন দি থৈ দিম। এতিয়া আমি ঢাকনখন দি চাই গেছটো হাই ফ্লেম কৰি দিম, এতিয়া অকণমান ভাজি ল'ম। ইয়াতে সোৱাদ অনুসৰি নিমখ দিব। এতিয়া একদম ধুনীয়াকৈ ভজা হৈ গৈছে, এতিয়া ইয়াতে আমি পানী এড কৰিম। ইয়াতে এতিয়া আমি অলপ বাটাৰ দিম। পনীৰখিনি এতিয়া ইয়াতে এড কৰি দিলোঁ, আৰু লগতে অলপমান আমুল ফ্ৰেছ ক্ৰীম এড কৰি দিবা। এয়া ৰেডি হৈ গ'ল পনীৰ বাটাৰ মছলা। চাওকচোন ধুনীয়া লাগিছে দেখিব। আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰিব, যদি ৰেচিপিটো ভাল লাগে মোক কমেণ্টত জনাব। এতিয়া আমি ইয়াতে অলপমান তেল দিছোঁ, এতিয়া পোলাও বনাম। কাজুখিনি ভাজি ল'ম, ৰঙচুৱা কৰি ল'ম। এতিয়া কাজুখিনি এতিয়া একদম ৰঙচুৱা হৈ গৈছে, এতিয়া আমি এইটো উঠাই থৈ দিম। ইয়াতে এতিয়া আমি ঘি দি লৈছোঁ, এতিয়া ইয়াৰ ওপৰত তেজপাত আৰু ইলাচি। এতিয়া ইয়াতে আমি চেনি দি ল'ম কালাৰটো আহিবৰ কাৰণে, ধুনীয়াকৈ ভাজি ল'ম চেনিটো। এতিয়া ইয়াতে আমি
বিন বিনখিনি দি লৈছো। এইখিনি অকণ ভাজি লওঁ আৰু লগতে সয়াবিন সয়াবিন দি লৈছো। এই দুইখিনি ধুনীয়াকৈ ভাজি লওঁ। এইখিনি অলপ কালাৰ আহিছে। এতিয়া ইয়াতে আমি চাউলখিনি এড কৰি দিম। চাউলখিনি মই ধুই কিনে থৈ দিছিলোঁ, পানীটো যাবৰ কাৰণে থৈ দিছিলোঁ। এইখিনি হৈ গ'ল ভজা। এতিয়া আমি কুকাৰত দি দিম এইখিনি। এতিয়া আমি ভাজি থোৱা কাজু বাদামখিনি এনেকৈ ওপৰত চিটাই দিম। এয়া হৈ গ'ল আমাৰ পোলাও। চাওকচোন কেনেকুৱা লাগিছে। আমাৰ পনীৰ বাটাৰ মচলা ৰেডি।